Indrani Tahbildar ঘটনাকলৈ মহানগৰ আৰক্ষী আয়ুক্তক সাক্ষাৎ কংগ্ৰেছৰ মহিলা নেত্ৰী Indrani Tahbildar ন্যায় বিচাৰি আৰক্ষী আয়ুক্তক সাক্ষাৎ দলটো চাকৰি দিম বুলি বিজেপি নেতা কৰ্মীয়ে লাখে লাখে টকা লোৱাৰ ঘটনা তীব্ৰ গৰিহণা জিম ট্ৰেইনাৰ দীপাংকৰ বৰা আদালতত হাজিৰ সশাংক বৰাৰ হত্যাকাণ্ডৰ হৈতে জড়িত থকাৰ সন্দেহত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰক সশাংক কটকীৰ পত্নীৰ অবৈধ প্ৰেমিক দীপাংকৰ অভিযন্তা মনোজ হৈকিয়াৰ ঘৰত উদ্ধাৰ ডমে ডমে টকা সোফা বিছনাৰ পৰা উদ্ধাৰ 45,54,000 টকা বিল মুকলি কৰি দিয়াৰ নামত উৎকুষ্ট গ্ৰেপ্তাৰ হৈছিল মনোজ কুমাৰ হৈকিয়া হাফলঙত লোক নিৰ্মাণ বিভাগৰ কাৰ্যকৰী অভিযন্তা আছিল হৈকিয়া পঞ্চভূতত বিলীন হল বিশিষ্ট শিক্ষাবিদ দেবেন দত্তৰ নশৰ দেহ নৱগ্ৰহ শ্মশানত স্বীকৃত সম্পন্ন দেবেন দত্তৰ মৃত্যুত কষ্টব্ধ ৰাজ্যবাসী মধ্যপ্ৰদেশ ছত্তীশগড়ৰ নিৰ্বাচনৰ বাবে সাজু বিজেপি মধ্যপ্ৰদেশৰ বাবে 39 জনীয়া প্ৰাৰ্থী তালিকা প্ৰকাশ ছত্তীশগড়ৰ বাবে 21 জনীয়া প্ৰাৰ্থী তালিকা প্ৰকাশ নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰকাশ প্ৰাৰ্থী তালিকা